গুড মৰ্নিং এভৰিওৱান মাস্কখন খুলি লওঁ কথা কোৱাৰ আগত কিয় হে মাস্ক আনিব পাহৰি গ'ল বাদ দিয়ক কথা বাদ দিয়ে দিয়ক ঠিক আছে গুড মৰ্নিং এভৰিওৱান মৰ্নিং বুলি কৈছোঁ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ এটি নতুন ব্লগলৈ আৰু আজি আপোনালোকে চাগে মৰ্নিং মৰ্নিং মোৰ এই বেগৰ লগত দেখা পাইছে আচলতে আমি শ্বুটিং কৰিবলৈ গৈ আছোঁ দিচাঙত দিচাং ৰিজৰ্ট সোণাপুৰত তাত শ্বুটিং আছে আৰু সেইকাৰণে আমি ৰাতিপুৱা ওলাইছোঁ আৰু চকুটোকো পূৰা ফুলি আছে একদম ৰাতিপুৱা মানে অৱস্থা এনেকুৱা হৈ যায় মানে শুই উঠি পেলাই মুখখন পূৰা ফুলি যায় নহয় বাৰু যি কি নহওক আপোনালোকে ৰিয়েল ফেচখন দেখা পাইছে ৰাতিপুৱা উঠি উঠাৰ লগে লগে নিজৰ মুখখনকে এনেকুৱা লাগে যেন মানে কি বহুত এটা শান্তি লাগি থাকে ন ফেচখনত আৰু যেতিয়া আমি বাহিৰত ওলাই যাওঁ ধূলি চুলি চাৰিওফালে একদম এচব মুখখন ডাল হৈ যায় বাৰু যি কি নহওক এতিয়া আমি গৈ আছোঁ ৰাস্তা আমাৰ এইটো গলিটো দেখুৱাই দিওঁ হেঁ এইটো গলিটো আৰু এই গলিটো পূৰা খোজকাঢ়িব লাগিব মানে গাড়ীটো একদম ভিতৰলৈকে নাহে নহয় গাড়ী তালৈকেহে আহে তো সেইটো কাৰণে আমি এতিয়া তালৈকে গৈ আছোঁ গাড়ীখন এতিয়া নাৰেঙ্গী পাইছে ঠিক আছে আপুনি আমি একদম গাড়ীত উঠি লওঁ তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ আৰু এতিয়াই কৈ থৈ দিছোঁ যিসকল লোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব আৰু ওচৰতে থকা যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব আৰু আগতীয়াকৈ এইকাৰণে কৈছোঁ কাৰণ মানুহবিলাকে পাহৰি যায় গাড়ীখন অহাই নাই এতিয়া আমি ইয়াতে ৰৈ আছোঁ আহি লওক আহি পালোঁ ইয়াতে কিন্তু গাড়ীখন আহি পোৱাই নাই এতিয়ালৈ কিমানবাৰ পাইছে ফোন কৰি আছে কিমান পাইছে আমিতো ৰাস্তাতে আছোঁ গাড়ীটোহে অহা নাই গাড়ীখন আহি পালে এতিয়া আমি যাওঁ আৰু এতিয়া গাড়ীখনৰ ভিতৰত আপোনালোকে গোটেই ল'ৰা ছোৱালী দেখা হ'ব তেওঁলোক আমাৰে ফ্ৰেণ্ড হয় আমাৰ লগতে ডান্স কৰে তো এনেকৈ মৰ্ণিং গাড়ীৰে এজন এজনে কেনেকৈ উঠাই পেলাই লৈ আনে তাৰপিছত আমি একদম শ্বুটিঙৰ ঠাইলৈকে গুচি যামগৈ এতিয়া বহি লওঁ ভালদৰে তাৰপিছত আপোনালোকক দেখুৱাই যাম অকণমান দেখুৱাই দিছোঁ দিচাং ৰিজৰ্টখন কেনেকুৱা আপোনাক চাগে চিনিয়ে পায় তথাপিও দেখুৱাই দিছোঁ এইটো চাওক কিচ্ছালীয়া বিল্ডিং নহয় জানো সুন্দৰ পৰিৱেশ চুইমিং পুল আছে বহুত আছে বহুত কিবা কিবি বাইদেউ বাইদেউ আপুনি ডান্সাৰ কোনটো দলত উঠিব কওকচোন আমি শিল্পী মানুহ আপুনি শিল্পী নে শিল্পী এতিয়া আমি ভিতৰত আহিলোঁ প্ৰথমে ব্ৰেকফাষ্ট কৰিলোঁ তাৰপিছত মেকআপ কৰি ললোঁ মেকআপ কৰি লৈ পেলাই আমি ইয়াতে আহিলোঁ ইয়াতে অকণমান আমাৰ এতিয়া ৰিহাৰ্চেল হ'ব তাৰপিছত আমাৰ শ্বুটিং ষ্টাৰ্ট হ'ব আইফোন পালে আৰু মানে কি আৰু ফটো ছেশ্যন ষ্টাৰ্ট হৈ যায় ইমান মডেল হেল্ল' এভৰিওৱান অৱস্থা ইমান বেয়া হৈ আছে সবৰে অসমৰ মডেল হয়
ডান্স নম্বৰ গান নাচি আছো ভাগৰ লাগি গৈছে উপায় নাই আৰু ছয় মাহ পিছত নাচিছো সেইটো কাৰণে বেছি ভাগৰ লাগিছে আজি আমাৰ ড্ৰেছ আপটো হৈছে পুৰা গোটেই হোৱাইট কালাৰ সকলোৰে হোৱাইট কালাৰ তো ওপৰত যদিও হোৱাইট কালাৰ ড্ৰেছ তো ইমান গৰম লগা নাই তথাপিও ওপৰৰ পৰা বেছি গৰম দি আছে উপায় নাই আমাৰ যিটোকে কাম সেই কামটোকে কৰি যাব লাগিব তো এতিয়া আপোনালোকক বাকীবিলাকক দেখুৱাম তো সিহঁতে কেৱল ফটো মৰাৰ ষ্টাৰ্ট মই এজনীক ফটো মাৰিবলৈ কৈ আছিলোঁ কিন্তু তাই ভিডিঅ' কৰি দিলে তাৰপিছতে গমেও পোৱা নাই যে এইটো ভিডিঅ' হৈ আছে কি যে ক'ব নহয় এইবিলাক আমাক খাব কাৰণে থৈ দিয়া নাই এইবিলাক স্বতন্ত্ৰভাৱে থৈ দিছে আৰু এইবিলাক যে দেখিছে সেয়া লাল চাহ হয় আচলতে বহুত ধুনীয়া লাগিছে চ' ফ্ৰেণ্ডছ মই ভিডিঅ'টো আজিয়ে ষ্টাৰ্ট কৰিলোঁ আকৌ মানে কি হ'ল কালি যিটো আমি শ্বুটিং কৰিলোঁ দিচাং ৰিজৰ্টত আৰু সেই শ্বুটিংটো কৰি আচলতে মোক বহুতেই ভাগৰ লাগিছে কিয় জানে আফটাৰ ছিক্স মান্থ পিছত মানে আমি শ্বুটিং কৰিলোঁ সেই শ্বুটিংটো পৰা কৰিলোঁ দুদিনমান আগতো কিন্তু এইটো সঁচাকৈ মানে ইমান দিনৰ পিছত ডান্স কৰিছোঁ কৰি গোটেই গাটো বিষ হৈ গৈছে ন মানে কি আমি কোনো ধৰণৰ ৱৰ্কআউট কৰা নাছিলোঁ বা কোনো ধৰণৰ প্ৰেক্টিচ কৰা নাছিলোঁ আৰু হঠাৎ এনেকৈ নাচিব লগা হৈ গ'ল তো আমাক বহুতেই গা অৱস্থা বেয়া হৈ গৈছে তো আজি দেৰিকৈ সাৰ পৰা উঠিলোঁ কমচে কম মই দহটামান উঠিলোঁ তো উঠি মই ভাবিলোঁ যে ভিডিঅ'টো দেখোন এণ্ডে কৰা নাছিলোঁ কালি ষ্টাৰ্ট কৰিলোঁ কিন্তু ভিডিঅ'টো শেষে নকৰিলোঁ তো মই ভাবিলোঁ যে ভিডিঅ'টো শেষ কৰোঁ আৰু শেষ কৰি পেলাই ধাম ধুম মানে এডিট কৰি আপোনালোকলৈ মই ভিডিঅ'টো দি দিওঁ তো সেইটো কাৰণে জাষ্ট এতিয়া উঠিলোঁ উঠি জাষ্ট মই ফ্ৰেছ হৈ পেলাই কিবা এটা খাই মই ভিডিঅ'টো আকৌ কৰিলোঁ তো আপোনালোকে ক'ব কেনেকুৱা লাগিছে আৰু কালি যিহেতুকে ইমান গৰম আছিলে আৰু এই আৰু গৰমটোতো বাৰু ছাইডত থৈ দিওঁ কিন্তু যেতিয়া আমি এজ এ ডান্সাৰ শ্বুটিং কৰিবলৈ যাওঁ তেতিয়া হাতত মোবাইলটো খুব কমৰ কাৰণে কম সময়ৰ কাৰণে পাওঁ কাৰণ আমি মোবাইলটো লৈ থাকিলে নহ'ব কাৰণ শ্বট দি থাকিব লাগে তো সেইটো কাৰণে তো এইকাৰণে ভালে ভালে দিনটো গুচি গ'ল শ্বুটিং হৈ গ'ল ভালে লাগিল বাৰু যি কি নহওক ইমান দিনৰ পিছত যে আকৌ ডান্স কৰিব পাৰিছোঁ সেইকাৰণে মোৰ বহুত বেছি ভাল লাগিছে আৰু গানটো ডাইৰেকশ্যন কৰিছে শচীন বৰুৱা ভাল ডাইৰেক্টৰ হয় ভাল লাগিল কাম কৰি সিমান দিনৰ পিছত তো এইটো ভিডিঅ'টো শেষ কৰিম তাৰ আগতে আপোনালোকক কৈ থওঁ যদি মোৰ আজি এই ভিডিঅ'টো চাই ভাল লাগিছে কালিৰ যিখিনি ফুটেজ দেখুৱালোঁ যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আপোনালোকে কমেণ্ট কৰিবলৈ বেয়া পায় নাজানো কিয় বেয়া পায় তথাপিও কওঁ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰি দিলে চেনেলটো গ্ৰ' হ'ব চেনেলটো গ্ৰ' হ'লে মনত ভাল লাগিব ভাল হ'লে আকৌ কাম কৰিব পাৰিম আৰু ভিডিঅ' বনাবৰ কাৰণে মোৰ কাৰণে সহজ হ'ব মানে এটা এনেকুৱা হয় ন যে কোনোবাই যদি আপোনাক এপ্ৰিচিয়েট কৰে দেন কামটো কৰি খুব বেছি ভাল লাগে তো সেইটো কাৰণে আমি ছাবস্ক্ৰাইব কৰিবলৈ কওঁ আৰু লাইক কৰিবলৈ কওঁ সেইটোৱে এতিয়া কি ক'ম আৰু কথা নাপাতোঁ এতিয়া এয়া কৰোঁ মই কাম আছে ঘৰত কামখিনি কৰি লওঁ
কালি শ্যুটিং যেখিনি ব্যবহার করেছিল কাপড় সেইখিনি ধুই লও। বাস তো এইখিনি, তেতিয়াহ'লে আজিলৈ বাবা আকৌ।